এখন পকী দলঙৰ বাবে আবেদন নিবেদন কৰি ভাগৰিল মৰাণৰ সেসু ঘাটবাসী অৱশেষত দলং নিৰ্মাণ কৰিবলৈ ওলাই আহিছে আছু স্থানীয় ৰাইজ বুঢ়ীডিহিঙৰ ওপৰত নিৰ্মাণ চলিছে প্ৰায় ৩০০ ফুট দৈৰ্ঘ্যৰ বাঁহৰ দলঙৰ হেতুখনৰ নাম ৰখা হৈছে জুবিন হেতু শিৱসাগৰৰ পৰা নিতাই পুখুৰী হৈ এই সেসু ঘাটেৰে ডিব্ৰুগড়লৈ চমু বাট এই পথৰ সেসু ঘাটত এখন পকী দলঙৰ বাবে বিগত ৩৫ বছৰে চৰকাৰক আবেদন নিবেদন জনাই আহিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে হলতাধিক গাঁৱৰ ৰাইজৰ যোগাযোগৰ চমু পথ হিচাপে চিহ্নিত এই ঘাটেৰে তুলুঙা নাৱেৰে যাতায়াত অব্যাহত ৰাখিছে স্থানীয় ৰাইজে জনপ্ৰতিনিধিয়ে কোনো গুৰুত্ব নিদিয়াত এনেদৰে এতিয়া বাঁহৰ দলঙত নিৰ্মাণত লাগি পৰিছে স্থানীয় ৰাইজ তুলুঙা নাৱেৰে যাতায়াত আৰম্ভ কৰিছিল কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছো যে বাঁহৰ দলং নিৰ্মাণত ব্যস্ত হৈ পৰিছে স্থানীয় ৰাইজ আৰু ইতিমধ্যে এই হেতুখনৰ নাম জুবিন হেতু দিয়া হৈছে আমি আগবঢ়াইছো এইখনৰ পৰা ৰিহাজ সৰবৰুৱাৰ ৰিপৰ্ট সেসু ঘাটত নিৰ্মাণ হৈছে এখন দলঙৰ আৰু এই দলংখন কোনো চৰকাৰী আঁচনি ধনেৰে নহয় ৰাইজৰ শ্ৰমদানেৰে আৰু ৰাইজৰ অৰ্থ সংগ্ৰহে এই দলংখন নিৰ্মাণ কৰি থকা হৈছে কেমেৰা পাৰ্সন পুনাই দেখুৱাব যে বুঢ়ীডিহিং নদীৰ পাৰত এনে ধৰণে ৰাইজে শ্ৰমদানেৰে এখন দলং নিৰ্মাণ কৰি থকা হৈছে আৰু বাহেৰে বাঁহ সংগ্ৰহ কৰিছে ৰাইজে বাঁহ সংগ্ৰহ কৰিছে আৰু অৰ্থ সংগ্ৰহ কৰি এনে ধৰণে শ্ৰমদানেৰে নিৰ্মাণ কৰিছে দলংখন আৰু কোৱাৰ প্ৰয়োজন যে ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাৰ কেবাটো আঞ্চলিক সমিতি উদ্যোগত এনে ধৰণে দলংখন নিৰ্মাণ কৰি থকা হৈছে আৰু জুবিন হেতু নামাকৰণ দিয়া হৈছে এই দলংখন আৰু লৰুৱা মৌজা আৰু কোৱাং মৌজাৰ যোগাযোগৰ একমাত্ৰ মাধ্যম আছিল যি নৈ পথেৰে যাব লাগে নাৱেৰে যাব লাগে কিন্তু বৰ্তমান এই দলংখন হলে বহু ৰাইজে উপকৃত হ'ব কিয়নো প্ৰায় হতাধিক গাঁৱৰ ৰাইজে এই পথেৰে অহা যোৱা কৰিবলগীয়া হয় আৰু মূৰছতে আছে ইয়াৰ স্থানীয় ব্যক্তি আছে ছাত্ৰ সন্থাৰ বিষয়ববী আছে মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছো কি লাভালাভ হ'ব কেনে ধৰণে সুবিধা হ'ব এই দলংখন নিৰ্মাণ হ'লে চাও বিগত দিনৰ পৰা আমি ছাত্ৰ সন্থাই বুঢ়ীডিহিং নদীৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰিবৰ কাৰণে দাবী জনাই আহিছিলোঁ এই ক্ষেত্ৰত প্ৰতিখন চৰকাৰে কিন্তু কিছুমান মিথ্যাচাৰৰ তেখেতলোকে আশ্ৰয় ল'লে প্ৰতিবাৰে তেখেতলোকে এটা প্ৰতিশ্ৰুতি দিলে আৰু এই ক্ষেত্ৰত মৰাণ বিধানসভা সমষ্টিৰ সেই সময়ৰ বিধায়ক বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লিখিত প্ৰতিশ্ৰুতি আছিল তেখেতে যেতিয়াই শাসনত বহিবলৈ পাৰিব যেতিয়া শাসনত বহিব তেতিয়াই আমাৰ সেসু ঘাটত এখন পকী দলং নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতে ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু আজি তাৰিখলৈকে তেখেতে এতিয়া চৰকাৰ যাব হ'ল কিন্তু আজি তাৰিখলৈকে এই ৰাইজৰ যিটো সমস্যা এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত তেখেতে সম্পূৰ্ণভাৱে বিফল হ'ল আৰু এই ক্ষেত্ৰত মৰাণ সমষ্টিৰ যিগৰাকী মাননীয় বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়া এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ উদ্যোগ লোৱা পৰিলক্ষিত নহ'ল সেইকাৰণে আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত তিনিখন আঞ্চলিক সমিতি ক্ৰমে খোৱাং লেজাই কলাখোৱা আৰু বৰবৰা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ৰাইজৰ সহযোগত এখন আমি ঐতিহাসিক বুঢ়ীডিহিং নদীৰ ওপৰত সেসু ঘাটত এখনি অস্থায়ী হিচাপে আমি বাঁহৰ দলং নিৰ্মাণ কৰিছোঁ ২৬ বছৰীয়া এটা এখনি দাবী সমিতি আছে দাবী সমিতিখনে বিগত ২৬ বছৰে চৰকাৰৰ ওচৰত দাবী জনাই আহিছে কিন্তু ফলস্বৰূপে আজি পৰ্যন্ত এই ইয়াত বাইপাছৰ দলং নিৰ্মাণ কোনোখন চৰকাৰে কৰিব নোৱাৰিলে সেয়ে আজি সদৌ ছাত্ৰ সন্থাৰ আহ্বানত ৰাইজৰ প্ৰচেষ্টাত আজি এই বাঁহৰ দলংখন নিৰ্মাণ কৰি থকা হৈছে খুব সম্ভৱ ৩ দিনৰ ভিতৰত এই বাঁহৰ দলংখন সম্পূৰ্ণ হ'ব আৰু তাৰ প্ৰতিবাদস্বৰূপে আমি অহা ৩ জানুৱাৰী তাৰিখে আমি এখন ৰাজহুৱা সভা আহ্বান কৰিছোঁ আমি সকলোকে সমূহ ৰাইজৰ ৰাজহুৱা সভাখনত উপস্থিত থাকিবলৈ আহ্বান জনাইছোঁ এই দলংখন হ'লে আমাৰ মৰাণ সমষ্টি লৰুৱা মণ্ডল আৰু খোৱাং মণ্ডলৰ ৰাইজৰ যথেষ্ট উপকৃত হ'ব আৰু প্ৰায় ২২ কিলোমিটাৰ ৰাস্তা ডিব্ৰুগড়লৈ যোৱা পথ কমি আহিব নিশ্চয় এই দলংখন নিৰ্মাণ কাৰ্য চলি থকাৰ সমান্তৰালকৈ চৰকাৰৰ বিৰুদ্ধেও হুংকাৰ দিছে বিশেষকৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে যুগ যুগ ধৰি এই অঞ্চলৰ ৰাইজে নাৱেৰে যাতায়াত কৰিবলগীয়া হৈছিল কিন্তু বৰ্তমান চৰকাৰে যি সমস্যা সমাধান নকৰাৰ বাবে ৰাইজে এনেধৰণে দলং নিৰ্মাণৰ বাবে হাতে কামে লগা পৰিলক্ষিত হৈছে আইসেক ব্ৰেকিং নিউজ ভাৰতত কৰোনাৰ নতুন স্ট্ৰেন 20 জনলৈ বৃদ্ধি পাইছে নতুন কৰোনাৰ স্ট্ৰেইনত আক্ৰান্ত লোকৰ সংখ্যা ইংল্যান্ডৰ পৰা আহিছে 28জন আক্ৰান্ত ইতিমধ্যে আমি জনাইছো যে পূৰ্বতে 6জন বৃদ্ধি পাইছিল কিন্তু এই মুহূৰ্তৰ খবৰ যে ভাৰতত কৰোনাৰ নতুন স্ট্ৰেইন আৰু 20 জনলৈ বৰ্তমান নতুন কৰোনাৰ স্ট্ৰেইনত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে আৰু 28জন আক্ৰান্ত ইংল্যান্ডৰ পৰা আহিছিল ইংল্যান্ডৰ পৰা অহাৰ পিছতে ভাৰতৰ প্ৰৱেশ কৰাৰ পিছতে তেওঁলোকৰ যেতিয়া পৰীক্ষা কৰা হৈছে তেতিয়া তেওঁলোকৰ শৰীৰত কোভিড-19ৰ উপস্থিতি ধৰা পৰিছে আৰু ভাৰতত এতিয়া কৰোনাৰ এই নতুন ষ্ট্ৰেইনক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু 20 জনলৈ বৰ্তমান বৃদ্ধি পাইছে নতুন কৰোনাৰ ষ্ট্ৰেইনত আক্ৰান্ত লোকৰ সংখ্যা ইংল্যান্ডৰ পৰা আহিছিল 28জন আক্ৰান্ত গহপুৰত শালি ধানৰ খেতিৰ লগত জড়িত কৃষকসকলৰ দুৰৱস্থা পানীৰ দৰত বিক্ৰী কৰিবলগীয়া হৈছে শালি ধান বানৰ কবলত পৰা গহপুৰৰ কৃষক ৰাইজে 2-3 বাৰ পৰ্যন্ত ভুই ৰুই কৰা ধান বিক্ৰী কৰিবলগীয়া হৈছে প্ৰতি কুইণ্টলত 700 পৰা 800 টকাত যাৰ ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছে কৃষকসকল ধানৰ উচিত মূল্য প্ৰদান কৰাৰ চৰকাৰক আহ্বান জনাইছে কৃষকসকলে কৃষকসকলে বহু কষ্ট কৰি শালি ধানৰ খেতি কৰে আৰু সেই শালি ধান এতিয়া কৃষকসকলে সুন্দৰকৈ সপাই নিজৰ ভৰালত থৈ বা একাংশ কৃষকে বজাৰত বিক্ৰী কৰে ধান সম কিন্তু এতিয়া কৃষকসকল চিন্তিত হৈ পৰিছে যে নতুন যি ধান সেই ধানৰ মূল্য অতি নিম্ন প্ৰতি কুইণ্টলত 700-800 টকা পৰ্যন্ত হৈছে হে কৃষকসকলৰ মূৰত এক প্ৰকাৰ ৰামটাঙন পৰিছে এই মুহূৰ্তত মই এই গহপুৰৰ বাকৰি দলনিত উপস্থিত আছো কৃষকৰ ঘৰত হটিথৈ দেখাইছে এই মুহূৰ্তত ধান তেওঁলোকে ভৰাই আছে কিন্তু কৃষকসকলে আমাক জানিব দিছে যে কোনো ধৰণৰ তেনেকুৱা বিশেষ লাভ হোৱা নাই কাৰণ প্ৰতি কুইণ্টল ধানত 700-800 টকা পৰ্যন্ত পাইছে তেওঁলোকৰ খৰচেই নোলাই যিখিনি খৰচ হ'ল সেইখিনি তেওঁলোকে উলোৱা নাই বুলি জানিব দিছে ককচোন দাদা কি ক'ব Homa, you am jitu khiti jitu avastha hoy se khiti karne kono amar mulyo na kya gol. Tar karne upa dia jitu dhan mona mai se haji asa jas loi amar tar mane jitu ava hobo lage khiti hoa na. Quintal kiban hoy se dia. Quintal amar tenka hoga jitu kundat hobo lage khas hisa var jitu khas ulwa na. Besila kiban babo ek quintal dhano. Ek kundat khat khat khora bamte biga mari dabon kamar 2000-3000 taka khars hoy. Besiya kamar ruwa ba kodya ma loge hajiya loge sab 4500 taka bigat hoy jay. Isabot Amaria dog do a talk Kundar no like your Dano Dam to call me. I saw Zanaki, Kyokan, Sakai Sava, Kibaka, and I'm Nazano. Dano, who is the higher Sakini? Oh, who don't get Hana Zim to the Asia Dubolaga to Haziamotama, Daminola, Asia Damnola. Taking a course of Hekin no like Hekin Nola, Tataka Dogma, Tinibagat, Baga, Ulazaka, Bavatia, Asia Dam, Babol. নিশ্চয় আসলে এনেদৰে কৃষকসকলে আমাক জানিব দিছে যে যথেষ্টখিনি তেওঁলোকে খৰচ কৰে খেতি কৰাৰ কাৰ্যত কিন্তু সেই খেতিৰ পৰা এতিয়া যি ধান হৈছে সেই ধান বেছি কিন্তু তেওঁলোকৰ মূলধন নোলাই বুলি কৈছে মাথো খাবৰ বাবে তেওঁলোকে খেতি কৰিবলগীয়া হৈছে হে এটা কৃষক সমাজ চিন্তিত হৈছে আৰু চৰকাৰৰ ওচৰত দাবী জনাইছে যে ধানৰ যি মূল্য নিৰ্দিষ্টভাৱে মূল্য বৃদ্ধি কৰিব লাগে যাতে কৃষকসকলে কিছু সকাহ পায় Isu baturi he khonholoi. Corona kholoni korile bohutorai jibon jibika. Krishi karjoke jibikar path basoli basilua ekankhol nibonua juboke ebar basoli kheti kori utpadito samogrir usit mulyo lav korise. Honirpurer misamari ekankhol nibonua juboke gohi tulise heus biplop. Bighai bighai matit korise krishi karjo. Ifale hokol nibonua juboke kora basoli khetir utpadito basolir usit mulyo lav korise. Kionu etia bozarat shak basolir mulyo pani dorot bikri howa nai. Lockdowner pisote Hikajoke Basilua Ihokal Krihoke, Hunitpurar Misamarit, Big High Matit Itia, and Ederego he said, Hughes Biplop. Abrasu Misamari Prahoran Humizo report. Misamari to a canho, Kihoketia, Kihikazo Zurete, Son Newson or Hopun de Gise, Mur Camera Hozuke, the Habo Solte, Misamaritia, Kenedhorne, Heus Biplop, the Hibo Puagose, Ediso, Misamari, Enadhorne, Misamarit, Bighai Bighai Matit, Kihokole, Kurise, Bibino Honor Heti, Eise Bondakobi, Bondakobi Rupuri was a full Kobi, Bengana Tadi, Bighai Bighai Matit, Enadhorne, the Hibo Puagose, Heus Biplop, Bistino Kihi. ভূমিত আসলতে এই সকল থলুয়া কৃষকে কৰিছে কৃষি কাৰ্য আৰু এনে ধৰণে তেওঁলোকে কৃষি কাৰ্যৰ জৰিয়তে স্বাৱলম্বিতাৰ আৰু বাট সপোন দেখিছে কাৰণ বহু নিবনুৱা যুৱকে আসলতে জীৱিকাৰ কাৰণে এতিয়া তেওঁলোকে বাছি লৈছে এনে ধৰণে আসলতে উদ্যান খৈছৰ কৃষি কাৰ্য যাৰ জৰিয়তে আসলতে তেওঁলোকে স্বনিয়োজনৰ সপোন দেখিছে আমি কথা পাতিম কৃষকসকলৰ সৈতে কি কব কি কি খেতি কৰিছে জলকিয়া লাউ বেঙেনা তিতা কেৰেলা মুলা ফুলকবি বন্ধাকবি ইত্যাদি খেতি কৰা হৈছে বিঘা বিঘা মাটিত কৰিছে 12 বিঘা মাটিত খেতি কৰা হৈছে হেউজ বিপ্লৱ কৰিছে হেউজ বিপ্লৱটো হৈছে আৰু লগতে ধৰক দাম পাইছে দাম মোটামুটি এবাৰ ভালেই মানে জুৱা বছৰৰ তুলনাত এই বছৰৰ খেতিৰ মূল্য মোটামুটি ভালে পোৱা গৈছে এবাৰটো পানীৰ দৰত বিক্ৰী কৰি নাই হোৱা নাই এবাৰটো মানে মোটামুটি জুৱা বছৰৰ তুলনাত বহুত ভাল নামত বিক্ৰি হইছে এতিয়ালে আসলতে এবাৰ লকডাউনৰ কাৰণে হয়তো সাকে তেনেকুৱা হইছে বাহিৰৰ পৰা কিছু পাছলি আহিব পৰা নাই তেনেকুৱা কাৰণটো হয়তো হ'ব পাৰে কি কব আপুনিও খেতিয়ক কম ভালে লাগিছে খেতি কৰি পেলা বহুত আনন্দ পাইছো খেতি কৰি তাৰ পিছত উপাৰ্জনো ভালে হৈ আছে মইও আশা কৰো যেন এনেকা ধৰণে সবে খেতিত লাগি যায় লাভ হ'ব নে খেতি নিশ্চয় লাভ হ'ব কিবা কৰিলে নিশ্চয় লাভ হ'ব লাগে কিয় না আপ নোৱাৰ তো কোনো প্ৰশ্নই নুঠে এইবাৰ দেখা গৈছে বজাৰ যেতিয়া শাক পাচলিৰ দাম আসলে কমা নাই এটা নিয়ন্ত্ৰণত আছে পানিৰ দৰ বিক্ৰী হোৱা নাই আপোনালোকে পাইছেনে মূল্য পাইছো কিন্তু একদম যথেষ্ট মানে সন্তুষ্ট হিচাপে নহয় যদিও তথাপি মানে কি যিকেজনে আমি ইয়াত লাগি আছো সবে মানে কি সন্তুষ্ট আৰু যেহেতু লগতে লোকসান তো নহয় কিন্তু অহা বছৰ চেষ্টা কৰিম ইয়াতকৈ ভাল কৰিব কাৰণে নিশ্চয়কৈ এনে ধৰণে আসলে তেওঁলোকে বিভিন্ন কৃষি কাৰ্য কৰিছে আসলে লাভ নহলেও আসলে তেওঁলোকে লোকসান হোৱা নাই কাৰণ এবাৰ শাক পাচলিৰ মূল্য এতিয়াও কমা নাই সেয়ে আসলে কৃষকসকলে এনে ধৰণে আসলে উৎপাদিত মূল্যৰ উচিত মূল্য পাইছে বুলি তেওঁলোকো জানিব দিছে মাৰ্কিন ৰাষ্ট্ৰদূত কেনেথ ল্যান্ড জেষ্টাৰাৰ বুঢ়া লুইটাত নৌকা বিহাৰ সোমবাৰে গধূলি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ নায়েৰে ৰাষ্ট্ৰদূতজনে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে কৰে নৌকা বিহাৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভাৰতস্থিত ৰাষ্ট্ৰদূতৰ কাজিৰঙা ভ্ৰমণ ৰাষ্ট্ৰদূত কেনেথ ইয়ান জাষ্টেৰৱা তিনিদিনীয়া ভ্ৰমণসূচীলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে ভ্ৰমণ কৰে কাহৰীয়া পৰ্যটনস্থলীসমূহ সোমবাৰে বিয়লি কেথেন ইয়ান জাষ্টেৰৱাই কলিয়াবৰৰ শিলঘাটত ব্ৰহ্মপুত্ৰৰ বুকুত নৌকা বিহাৰ কৰে এম বি ৰুদ্ৰসিংহৰে ব্ৰহ্মপুত্ৰৰ বুকুত শিলঘাট অঞ্চলত হততে দেখা পোৱা শিশু দৰ্শনৰ লক্ষ্যৰে বিয়লি শিলঘাটত উপস্থিত হৈ নৌকা বিহাৰৰ আনন্দ লয় ব্ৰহ্মপুত্ৰৰ দুয়োপাৰৰ জৈৱ বৈচিত্ৰ্যতা আৰু নৈসৰ্গিক শোভাৰ চিৰ যৌৱনা সেউজ ক্ষেত্ৰ পৰিদৰ্শন কৰে আমেৰিকাৰ ৰাষ্ট্ৰদূতগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ নাৱেৰে আমেৰিকাৰ ৰাষ্ট্ৰদূতজনে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে নৌকা বিহাৰ কৰি আনন্দিত হৈ উঠা পৰিলক্ষিত হয় কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু সময় হৈছে প্ৰথম সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ